ফলে আজি বিজেপি যোগদান কৰিব অভিনেত্রী আশা বৰদলৈ কা আন্দোলনত যোগদান দিছিল আশা বৰদলৈ বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি যোগ দিব আশা বৰদলৈ উপস্থিত থাকিব সভাপতি ৰঞ্জিত কুমাৰ দাস অভিনেত্রী গৰাকী লগতে একাংশ বিশেষ ব্যক্তিয়ে যোগদান কৰিব গেৰুৱা দলত আমি জনাছো আজি বিজেপি যোগদান কৰিব অভিনেত্রী আশা বৰদলৈ কা আন্দোলনত যোগদান কৰিছিল আশা বৰদলৈ বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি যোগ দিব আশা বৰদলৈ উপস্থিত থাকিব সভাপতি ৰঞ্জিত কুমাৰ দাস আৰু অভিনেত্রী গৰাকী লগতে একাংশ বিশেষ ব্যক্তিয়েও আজি যোগদান কৰিব গেৰুৱা দলত কা আন্দোলনত জপিয়াই পৰা একাংশ শিল্পীয়ে পুনৰ বিজেপি গমন কৰা পৰিলক্ষিত হৈছে এফালে যতীন বৰাই মুখ্যমন্ত্রী আৰু হিমন্ত বিশ্ব শর্মাৰ ওচৰত ক্ষমা বিচাৰি বিজেপিলৈ যোৱাৰ পুনৰ ইচ্ছা প্ৰকাশ কৰে সংবাদমেলত আৰু তাৰ সমান্তৰালকৈ আমি জনাইছো কা আন্দোলনত নামি পৰা অভিনেত্রী আশা বৰদলৈ আজি যোগদান কৰিব গেৰুৱা দলত বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি যোগদান কৰিব আশা বৰদলৈ